সমুদ্রৰ পোপ ইয়াৰ প্ৰতিটো উহাহত এক অন্য অনুভূতি সৌন্দৰ্যৰ মাদকতা কি সেয়া ইয়ালৈ আহিহে অনুভৱ কৰিব পৰা যায় তেনে বলক প্ৰকৃতিৰ লগত সহাৱস্থানেৰে উত্তৰ পূবক নতুনকৈ আৱিষ্কাৰ কৰোঁ কোলাহলপূৰ্ণ জীৱনৰ পৰা আঁতৰি নিজৰ বাবে কিছু সময় ক'ত আছো আমি ক'ত আছো কেনেকৈ আহিলো সেয়া জানিবলৈ বলক উভতি যাওঁ কভাৰ ষ্টৰিত আমি বহু আলোচনা কৰিলোঁ পৰিৱেশ গোলকীয় উষ্ণতা বৃদ্ধি বহনক্ষম উন্নয়ন জলবায়ু পৰিৱৰ্তনৰ কথা এতিয়া সময় হাতে কামে কৰাৰ IPCC ৰ ৰিপৰ্ট অনুসৰি যোৱা দশকটো অৰ্থাৎ 2011 চনৰ পৰা 2020 চনৰ দশকটো এতিয়ালৈকে পৃথিৱীৰ আটাইতকৈ গৰম দশক আছিল যদি গম্ভীৰৰূপে নিয়ন্ত্ৰণ কৰা নহয় তেন্তে অনাগত সময়ত পৰিস্থিতি আৰু অধিক ভয়ংকৰ হ'ব গতিকে অনাগত দিনবোৰত হ'বলগীয়া জলবায়ু চৰম পৰিৱৰ্তনৰ ফলত পৃথিৱীৰ সমগ্ৰ জীৱৰ বাবে জীয়াই থকাটো কিমান কষ্টকৰ হ'ব সেয়া আমি সকলোৱে উপলব্ধি কৰাটো দৰকাৰ হৈ পৰিছে পুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে প্ৰকৃতিৰ কোনো অনিষ্ট নোহোৱাকৈ আমি কেনেদৰে জীয়াই থাকিব পাৰোঁ তাৰে বাস্তৱ উদাহৰণ এনকেম্প এনকেম্পৰ কথা মই ইয়ালৈ অহাৰ আগতে বহুবাৰ শুনিছিলো পঢ়িছিলো কিন্তু ইয়ালৈ নহাকৈ আপোনাক জনোৱাটো বা নিজে জনাটো একেবাৰে অসম্ভৱ doing this even here that's hi so ye hai hamara welcome drink okay or we have grown almost all of it here it's okay lemon to hum isko aise serve karte hain thank you We also have some snacks for you. Thank you. To keneke bonua hoise? So basically Aparajita full eto full chintu dekha pai ase. Tar juice to hoy. Are yaar juice to hoy. And lemonade basically lemon aru amar yat ami eta mint peppermint ugai asu farmote. So hetor ইয়াতে ফাৰ্ম আছে আৰু ইয়াতে ফুলৰ গছো আছে গোটেইখিনি অৰ্গেনিক মই আৰু মোৰ ফ্ৰেণ্ড আছে তাই তাই ফাৰ্মাৰ হয় আমি দুজন মানে দুমাহৰ পৰা ইয়াত কাম কৰি আছোঁ অ'কে চ' আজিৰ ইভেণ্টটো সেইটোৰ ওপৰতে হয় চব আমাৰ নিজৰ গ্ৰ' কৰা বস্তুবোৰক আমি প্ৰেজেণ্ট কৰি আছোঁ অ'কে তো মই ট্ৰাই কৰি চাওঁ Thank you.
কি হয় কি হয় ট্রাই কৰো মোৰ লাগিছে অলপ নামটো পাহৰিছো তিতাই হয় গছটো ফুল তাৰ খেয়ালি ফুলৰ নহয় এটা পাত হয় শাইলস বুলি কয় ওকে ইংলিছ নেম ओके देन आम स्टार्ट करूँ आज प्रोग्राम को सो एक तो सबसे पहले वेलकम ऑल ऑफ यू और जो बहुत टाइम पे आए उनको सॉरी कि हम हमें रुकना पड़ा कुछ लोगों के लिए बट नाउ वी आर स्टार्टिंग ठीक है सो आज का इवेंट का नाम आप लोग सबको पता है व्हाट्स फॉर लंच सो ओवरऑल समझ में आता है इट्स अबाउट फूड एंड ईटिंग एंड एवरीथिंग तो मेरा नाम कविता खिमरे है और मैं सोशल वर्कर है सोशल एंटरप्रेन्योर है एटू कैम्पसाइट टू आमारे कैम्पसाइट है मोर दादार और आमार माने भाई आमी पूरा एटा गैंग आसो आमार एनकैम्प एडवेंचर आमी तीन बसर आगत स्टार्ट करिसिलो और मोर निजर एटा ऑर्गेनाइजेशन आसे दुबारा बुली जिनटो सस्टेनेबिलिटीर ऊपरत काम करे सो आरो ताई मोर फ्रेंड है सैम समरांदर साका ताई मणिपुरर परा है किंतु गुवाहाटी बेस्ड शी इज ऑल्सो सोशल वर्कर सोशल एंटरप्रेन्योर एंड अ वेरी पैशनेट फार्मर तो आमी एकेलगे मिली बेसिकली एटो कैम्पसाइट वी हैव बीन ग्रोइंग अ लॉट ऑफ हर्ब्स फ्लावर्स एंड फूड आइटम्स ऑल्सो जैसे बीन्स लगा चुके हैं भिंडी पपाया ऑल एवरीथिंग जो सब्जी में आता है सो हमारा आइडिया यही है कि हम अपने गेस्ट को जो यहाँ पे खाना खिलाते हैं वी फीड देम लाइक गुड फूड समथिंग दैट वी ग्रो समथिंग दैट वी आर नॉट पुटिंग अ लॉट ऑफ केमिकल्स बिकॉज मार्केट में इतना जी बस्तु आम पाओ ना সেইটো বহুত ফ্ৰেছ একো নাপাওঁ খাবলৈ ফ্ৰেছ নাপাওঁ আৰু ক'ৰ পৰা আহি আছে কোনে নাজানো একো কোনে কৰি আছে সেইবোৰ একো নাজানো চ' সেইটো খানাৰ লগত এটা কানেকশ্যনো আমি লষ্ট কৰি আছিলোঁ চ' আগৰ টাইমত এনেকুৱা নাছিলে লাইক ফুড ইউজ টু বি ভেৰি চিক্ৰেট ন আমি মানে হাম জব সব ৰিলিজন মে হোতা থা কি উই প্ৰে অলছো ৰাইট কি উই আৰ জাষ্ট বিং গ্ৰেটফুল টু দ্য গড কি আপনি খানা দিয়া আভি হাম হামাৰা হেবিটছ পেটাৰ্ণ সব কুছ বহুত চেঞ্জ হ' গয়া হ্যায় बिकॉज ऑफ द फास्ट लाइफ एंड ऑब्वियसली कंज्यूमरिज्म ना कि टाइम नहीं है किसी को दौड़ना है भागना है ट्रैफिक का सोचना पड़ता है इधर पहुँचना है बहुत फटाक से चीज़ें करना है सो वी आर नॉट इवन सिटिंग प्रॉपरली टू ईट फूड हर बारे में खाते हैं तो फूड और लाइफ में बहुत कनेक्शन है पर फूड और एनवायरमेंट पर भी बहुत कनेक्शन है and I mean dubara junto kaam kori aso hetu basically like environmental or sustainability upor education hoy kintu education mane khali pohi na hoy so we are doing events like this jiske through jiske dwara hum logo ko samjha payenge ki sustainability exactly kya hai to I think that's all about the program Sam could introduce herself Hi, I'm Sam. It's Samrandar Saka, but Sam is easier. So, I come from an indigenous community in Manipur called Khoibu. My father himself was a farmer before education happened and government jobs happened and we moved to the city. And so is the story of any other people from his generation. So after he moved here, he lost touch with his farming life, right? But my mother used to have kitchen gardens and as a child I used to just go with her and I gained interest in that but then eventually I moved out of the city for jobs for studies and all and I never took it seriously I thought it was just a hobby right but then hum wapas aaye fir kavita se baat kiya then we shared our ideas hobbies matlab hobbies interest. Hi tha lekin interest mein change hua and then we thought that why not give it a try like करियर ही बना लो इससे राइट एंड द आइडिया बिहाइंड मी प्रमोटिंग वट एवर आई एम ग्रोइंग इज बिकॉज अभी जो मैं ग्रो कर रही हूँ दोज आर वेरी इंडिजिनस वेजिटेबल्स
फॉर एग्जाम्पल पोस्टर में आपने देखा होगा लंबा बीन्स जो है दैट इज स्वर्ड बीन्स राइट बट इफ आई टेल यू दैट इज एसमीज खाना है वो पीपल माइट नॉट नो बट दैट इज ऑल्सो अ पार्ट ऑफ एसमीज फूड कॉलनील एक दो लोगों ने सुना होगा बट मोस्ट ऑफ अस हैवन हर्ड अबाउट इट बिकॉज वी हैव फॉरगॉटन अबाउट दैट एंड द रीजन इज हमको अपना खाना अच्छा नहीं लगता है बाहर में जो टीवी में दिखता है सजा के वी वांट दैट राइट एंड हम वो ग्रो करने का कोशिश करेंगे लिट्टी सजा दिया केल सजा दिया टेस्टी तो है नहीं वैसा कुछ खास राइट बट सजा दिया है एंड बाहर के लोग खा रहे हैं तो बहुत सुंदर होगा बहुत अच्छा होगा बोल के वी विल ट्राई ग्रोइंग दैट विच इज़ नॉट suitable for this environment, right? And then we'll end up using more chemicals, we'll end up using more pesticides and insecticides and more energy on growing that, right? So I want to promote these vegetables which are easier to grow in this place and I want to let people know that it's equally tasty right so the chives pakora that you had that is indigenous to Manipur and that is called garlic chives just because isko hype nahi kiya gaya hai we don't know about that right but it is still tasty it's so flavorful right usme kuch nahi hai jo banaya hai that is just salt besan and chives still it was very flavorful yeah. yes there's no masala added like the sabji ka hi apna taste bahut strong aur acha hai so we have such beautiful herbs and vegetables growing here right so through such events I want to promote all these herbs so that one day somebody from other place can say oh I want to grow that that is so nice एंड यू वोंट बिलीव बनानाज आर एवरीवेयर हियर एंड हमको कोई मुश्किल नहीं है बनाना उगाने में बिकॉज दिस इज अ ट्रॉपिकल एरिया राइट बट यू वोंट बिलीव देर आर प्लेसेज वेयर फ्रॉस्ट होता है विंटर के टाइम पे बर्फ गिरता है एंड बनाना टेक्स 18 मंथ्स टू स्टार्ट फ्रूटिंग एंड जहाँ नहीं होता है उनको बनाना उगाना है ग्रीन हाउस के अंदर सो इमेजिन द एनर्जी दे आर वेस्टिंग ऑन दैट राइट बट बनाना अगर नहीं है तो दे कैन ईट समथिंग एल्स व्हिच इज सूटेबल फॉर देम जगह पे अपना अपना चीज होता ही है हाँ इट्स लाइक द ग्रास इज ग्रीनर ऑन द अदर साइड हमको दूसरा वाला ही चाहिए जो हमारे पास नहीं है सो या सो वो सब बेसिकली सब चीज को ना हम कैपिटलिज्म के अंदर डाल सकते हैं कैपिटलिज्म का मतलब ये होता है कि कैसे यू नो मार्केट हमें बताता है हमें क्या खाना है हमें बताया हमें कैसे सोचना है हमें बताता है कैसे ड्रेसअप करना है सब कुछ उनके हाथ में ठीक है सो हम लोग को शर्म आता है अपना कल्चर का चीज़ें करने के लिए ये प्रॉब्लम सिर्फ लाइक सब जगह दिखता है ना बेलेक बेलेक मानोबुर मोस्टली व्हेन पीपल ग्रो अप एंड देन व्हेन दे आर लाइक सो फ्रस्ट्रेटेड यूथ को बस वो लोग बोलते हैं कि আজিকালি মানে বাসাবুৰ পোৱালিবোৰ ঠিক না নতুন জেনারেশন নতুন জেনারেশন মানে প্রতিটো স্টেপতে ব্লেম দিয়ে ওকে ইটস অলওয়েজ আ ব্লেম গেম সো রাদার দ্যান ডুইং দ্যাট अगर हम लोग का फाउंडेशन स्ट्रांग करके हमें लाइक हाउ टू टेक प्राइड इन योर ओन वो समझा पाए है ना वो दिखा पाए तो फिर एवरीथिंग जस्ट वर्क्स राइट हमें भी तो समझ में आता है सो वही हमारा कंप्लीट like apna hamara individual bias behind doing this event is that and Encamp Adventure is a company believes in sustainability hum Encamp Adventure ka full like har jagah jahan operations bhi hai at each step they are trying to be you know environmentally conscious so kaise tourist ko hum aware kar paaye at each stage so wo sab hum karte hain but then hamara abhi tak we have 28 campsites amar across the northeast so more intention is a sustainability leader at Encamp my Encamp mod kaam mo karu so more intention hetu hoy ki ami jiman campsites ase sob phale like we grow our own food and we manage our water we manage our fuel and everything very sustainably so that's the whole idea behind this yeah so Sam You want to introduce yourself again? So Sam is the host, co-host of the event today. Now coming to Eva. Okay. I first log paisilu Save Deeper Bill. Sile.
তো এজ এ জাৰ্নেলিষ্ট মোষ্ট অফ দ্য টাইম হাৰ্ট ইছ্যুবোৰ ডিল কৰিব লাগে বাট মানে জাৰ্নেলিজিম যিটো কাৰণে কৰিছিলোঁ মানে কেতিয়াবা নিজৰ গিল্টি ফিল হয় যিটো আমি কওঁ যে আত্মসমালোচনা হয় তো এনেকুৱা কিছুমান কাম কৰিব পালে ভাল লাগে এটলিষ্ট এনেকুৱা লাগে যে অঁ মই এথিক্স ফ'ল' কৰিছোঁ তো ফাৰ্ষ্ট 5 জুনত আমি একেলগে কাম কৰিছিলোঁ এনেকুৱাৰ যিটো টীম আছে মই আচৰিত হৈ গৈছিলোঁ ইমান সৰু সৰু বাচ্চা তাই যিটো ষ্টাৰ্টিঙত কৈছিলে ন এতিয়াতো চব মানে সেইখিনিকে ব্লেম দিয়ে ন যে নতুন জেনেৰেশ্যন এনেকুৱা তেনেকুৱা আমুক কিন্তু এই আৰু কেইটামান ইমান সৰু আছিলে ক্লাছ 12 ন জুহেব মই লগ পাইছিলোঁ 5 জুনত তো সিহঁতে যিখিনি কাম কৰি আছে মানে বহুত বেছি এপ্ৰিচিয়েট কৰিছিলে জেনেৰেলি 5 জুনত আমাৰ কি হয় ছিনিয়ৰ মানুহবিলাকক ইনভাইট কৰে এজ ইউজুৱেল যিবিলাকে সদায় কেমেৰা ফ্ৰেণ্ডলি বা যিখিনি TRP আছে কিন্তু যিখিনিয়ে সঁচাকৈ একো প্ৰমোশ্যন নোহোৱাকৈ এনেকৈ কাম কৰি থাকে তো সেইখিনিক ফ'কাছত অনাটো মই ভাবিলোঁ মোৰ ডিউটি আমি 5 জুনত আমাৰ চিনাকি আমি জাৰ্ণি ষ্টাৰ্ট কৰিছোঁ নেক্সট এটা প্ৰজেক্ট কৰিছিলোঁ ছেভ ডিপৰ বিল আৰু তাৰপিছত এই কেম্পটোৰ কথা গম পালোঁ আজি ছানডে মোৰ অফ থাকে বাকীতো মিডিয়াৰ জবটো চবেই জানে 24/7 এদিনে অকল শুবলৈ পাওঁ আৰু মই শুবলৈ পালে পাগল মানে ৰাতিপুৱা 10 আজিতো মই শুৱে 12টালৈকে তো মানে মই আজি শুৱাটো যে ছেক্ৰিফাইচ কৰিছোঁ মানে এইটো মই জানো মোৰ কাৰণে কিমান ডাঙৰ কথা এইটো কাৰণে ছেক্ৰিফাইচ কৰিছোঁ যে এটা ভাল বস্তু কাৰণ মই জানো কবিতাহঁতে প্ৰমোশ্যন নিবিচাৰে যিখিনি মানুহে সঁচাকৈ কাম কৰে কেতিয়াও প্ৰমোশ্যন নিবিচাৰে সঁচাকৈয়ে কাম কৰে গ্ৰাউণ্ডত কিন্তু মোৰ দায়িত্ব বুলি মই ভাবিলোঁ মানুহক দেখুৱাটো আৰু মোৰ কাৰণে এটা প্লাছ পইণ্ট আছে ছানডে দিনা মোৰ ডিউটি হ'ল আৰু মই ইমান ধুনীয়া মানে এনভাইৰনমেণ্ট এটা পাম আৰু এতিয়া ইমান ধুনীয়া ধুনীয়া মানুহবোৰ লগ পাইছোঁ আৰু অহাৰ পৰা মোৰ তোমাৰ ইয়াৰিংছৰ চকু গৈ আছে উপায় নাই গাৰ্লছ টক থেংক ইউ চ' মাছ দিবা লাইক আমি লগ পাইছিলোঁ কিন্তু তাতো বহুত হেক্টিক হয় ন ইমান ভালকৈ কথা পাতিব নোৱাৰোঁ লাইক অন পাৰ্চনেল লেভেল কিন্তু ইয়া আই হেভ চিন হাউ এনথুজিয়াষ্টিকলি ইউ টেক আপ এভৰিথিং ন লাইক আমি বহুত লাজ কৰোঁ বাট শ্বিজ লাইক মই ওলাই ল'ম চ' হোৱাট এভাৰ ইউ ৱান্ট টু স্পীক জাষ্ট স্পীক চ' ফুল ফ্ৰাইডেজ ফৰ ফিউচাৰ গুৱাহাটী টীমটো ইমান বেছি পেচনেটলি কাম কৰি আছে আৰু টীমত মানে যোনবোৰ বহুত এক্টিভ যি এক্টিভ এক্টিভিষ্ট পাৰ্টিচিপেণ্টছ যি মেম্বাৰ্ছ বহুত এক্টিভলি কৰে ন অলমষ্ট এভৰি ওৱান ইজ ৰানিং সমথিং অৰ দেৰ আদাৰ অৰ দ্য আদাৰ অফ দেৰ অ'ন চ' আ লট অফ পিপল ৱেৰ চাপ'জ টু কাম হিয়াৰ বাট লাইক দে আৰ বিজি ফৰ ডিপৰ বিল দে আৰ বিজি ফৰ গ্ল'বেল ক্লাইমেট ষ্ট্ৰাইক আৰু সব চিজ বহুত ইম্পৰ্টেণ্ট হয় চ' গুৱাহাটী মে এনভাইৰমেণ্ট কে ওপৰ ছষ্টেইনেবিলিটি কে ওপৰ কাম কৰি কেলে আমি কি ইউ ন' এনভাইৰমেণ্ট সবচে জ্যাদা মে বি সবচে জ্যাদা কিছু ফৰ্ক পৰতা হে ইজ দ কমিং আপকমিং জেনেৰেশ্যন এণ্ড হমে সমজ মে আ ৰা জব ৱেন উইল টৰ্ণ 50s তব দুনিয়া ৰহেগা কি নহয় এক কুৱেশ্যন আ চুকা হ'ল লাইক আৰু 10-20 সাল মে অগৰ দুনিয়া খতম হ'ব বালা হে চ' পিপল জিনকে আমি ছোটে বচ্চা হে দিল হেভ টু বি কনচাৰ্ণ্ড এবাউট থিংছ ৰাইট already bahut late ho chuka hai like 50-60 years pehle se scientists bata rahe the but general public ne socha ki theek hai someone or the other will manage the government will manage and hamesha ye blame game khel khel ke aaye so now it's time to stop that and take an action so it doesn't mean ki aap fasting karne lag jao achanak se bahut aapko takleef hone ka koi zarurat nahi you can go to step by step slowly ekdam step by step ekdam horo horo posto like just start carrying your water bottle plastic cup bottle mat khareedo that's a good start right and whenever you're taking it whoever you're talking to ab jahan bhi ja rahe ho train journey pe ho maybe start a conversation kuch na kuch ke through jaise jab kachra fekte hai na aap bas usko utna tak rok do na to mera experience ye raha ki jab main rokti hu directly puchte aap social worker ho tab bhi mujhe gussa aata hai ki kyun why is it only a social worker's role na जिस घर पे रहते हैं साफ करने का रोल सिर्फ मम्मी का नहीं होना चाहिए पर घर पे भी हम बस मम्मी के ऊपर डालते हैं विच इज़ ऑलरेडी रॉन्ग लाइक इट्स एवरी वंस रिस्पॉन्सिबिलिटी सो या इतना ही मैं बोलना चाहूँगी कि लेट्स जस्ट स्टार्ट विथ लाइक रियली स्मॉल स्टेप्स एंड एक चीज़ जो मुझे बहुत इंपॉर्टेंट लगता है इज अ कम्युनिटी लाइक दिस वेर वी कम टुगेदर वी टॉक वी कनेक्ट and you know hum we come together jab unity hota hai thoda strength jab milta hai na to hausla bolte hai kya usko bahut hit upay na hum like encouragement paaye support feel kare so yeah only with that we can move ahead অ'কে মই এটা এড কৰোঁ হা যিটো ছ'চিয়েল ৱৰ্কাৰ ক'লে মই য'ত থাকোঁ 6 মাইল মোৰ ঘৰৰ কাষতে বাহিনী নৈ নাম শুনিছা বাহিনীখন লৈ ভৰলু চিনি পোৱা
এটাতো ভৰলুটো মানে নদীৰ পৰাটো ইতিয়া নলাই হৈছে গৈ এটোতো আমি জানো মানে কণ্ডিশ্যনটো তো বাহিনী নৈখন গৈ ভৰলুৰ লগ লাগিছে তো গুৱাহাটীৰ চিটিৰ ছয় মাইলৰ নিচিনা জেগাত যদি মোৰ ফ্লেটৰ কাষত শুই উঠি খিৰিকী মেলিলে যদি এখন নদী দেখোঁ তাতকৈ আৰু কি লাগিছে মানে গুৱাহাটীত থাকি তো মোৰ ঘৰৰ ফ্লেটৰ কাষতে বাহিনী নৈখন বৈ গৈছে ছিক্স মাইলত তো তাত কি কৰে বেলেগ মানুহটো বাদেই দিয়া মই বহুত প্ৰাউড ফিল কৰি চবকে কওঁ মানে ফ্ৰেণ্ড চাৰ্কুল বা অফিচৰ মানুহক তো চবেই কয় এখন নদী নহয় এইটো নলা হয় বুলি কয় মানে চবেই মোক ইনচাল্ট কৰে হা নলা হয় মোৰ বেয়া লাগে বেলেগ মানুহটো বাদেই দিয়া মোৰ ফ্লেটৰ মানুহে তাত জাবৰ পেলায় আৰু সেইফালে যিমান মানুহ অহা যোৱা কৰে জাবৰ পেলাই পেলাই ইমান ধুনীয়া নৈখন মানে নদী কৰি পেলাইছে আৰু মই যদি ফ্লেটৰ মানুহক কওঁ মই প্ৰায়ে টক শ্ব'ত পাঁচ জুনতো মই এইটো কথা কৈছিলোঁ মই টক শ্ব'ত অপেনটিক মানে কৈ দিছোঁ যে এনেকুৱা এনেকুৱা নৈখনৰ লগত এনেকুৱা হৈ আছে ৰাতি আহি ঘৰ সোমাইছে ফ্লেটৰ মানুহ মোৰ ওপৰত পূৰা একদম ফায়াৰ হৈ আছে মানে কিয় ক'বা মইতো ভাল চিন্তা কৰি কৈছোঁ মোক কৈছে আপুনি যেনেকৈ ক'লে ছ'চিয়েল ৱৰ্কাৰ নেকি বুলি মোক কৈছে মানে জাৰ্ণেলিজিমটো অফিচতে এৰি থৈ আহিবা ইয়ালৈ নানিবা আৰে মই এইটো কিবা কিবাটো জাৰ্ণেলিজিমৰতো মই এটা হেৰি পিন্ধি থকা নাই ন তো মই অকল অফিচত এটা ৰূপ থাকিব অন কেমেৰা বিহাইণ্ড দ্য কেমেৰাটো বেলেগ নহয় একেখিনিয়েতো হ'ব ন ৰেছপনচিবিলিটিটো একেই থাকে ইমান ধুনীয়া নৈখন মানে এই ছ'চিয়েল ৱৰ্কাৰ বুলি কোৱাৰ কাৰণে মনত পৰিলে মোক তেনেকৈ কয় নৈখন চবেই নলা বুলি কয় ড্ৰেইন বুলি কয় এইখন ক'ত নৈ এইখনতো যিটো ড্ৰেইন হয় ন চবেই তাতে জাবৰ পেলায় চিটিৰ মাজত ইমান ধুনীয়া এখন আছে ন আমি ভালকৈ ৰাখিবহে লাগে আৰু ছানডে ছানডে তাত সেই মানে মানুহ আহি মিউনিচিপেলিটি চাফা কৰে আকৌ অকল আমাৰ ফ্লেট বুলি নহয় সেইফালেদি যিমান মানুহ অহা যোৱা কৰে তাতে জাবৰ পেলাই থৈ যায় আৰু গোটেই নৈখন বগা পানী পূৰা একদম ক'লা ব্লেক যিটো এতিয়া ভৰলু হৈ আছে ন আমাৰ মানে পূৰা চিটিত ন ৱেষ্ট মেনেজমেণ্টৰতো ইছ্যু আছে আপুনি কভাৰো কৰি লৈছে আমি এজ এ বিজনেছ এজ এন এণ্টাৰপ্ৰাইজ ন সেইটো বহুত ছিৰিয়াছলি লওঁ কি হাউ ডু উই মেনেজ আৰ ৱেষ্ট চ' এনেকুৱা হয় কি ৱেষ্টটো উঠিবই মানে এতিয়ালৈকে এভৰিথিং ইজ কামিং বেক ন আজি বেচন বনাব লাগিছিলে ভাল কোৱালিটিৰ বেচন যোনটো খাবলৈ ভাল লাগিছে সেইটো প্লাষ্টিকত আহিছে চ' তাততো বহুত কাম আছে মানে এটা বিজনেছ ফ্ৰণ্ট কিন্তু আমি যোনটো লৈ আহোঁ উই মেক শ্যৰ ডেট উই আৰ ৱাশ্বিং ড্ৰাইং ইট এণ্ড চেণ্ডিং ইট টু দ্য ৰাইটফুল ৰাইট প্লেচ এণ্ড বহুত বস্তু ৰিচাইকেলো নহয় চ' মানুহবোৰ এনেকুৱা ভাবে কি ৰিচাইকেল হৈ যাব আৰু পেলাই দিয়ে চ' দেটছ দ্য আৰ্থ উইল নট ৰিচাইকেল ৰিচাইক্লিং ইজ এ লাইক হিউমেন এফৰ্ট লাগে ফেক্টৰী এফৰ্ট লাগে এনাৰ্জি লাগে বহুতবোৰ বুজিব লাগে ন চ' আমি ইয়াত ফুল ছেগ্ৰিগেট কৰোঁ ইচ এণ্ড এভৰি ৱেষ্ট আজি যোন চব্জি যো ভি বনা হে চব্জিকে পিলছ কো হমনে এক ডব্বা পে ৰখা হোৱা উসপে হমনে পানী ডাল দিয়া হে চ' উসকা ভি ফৰ্টিলাইজাৰ বনতা হে সো আফটার লাইক 4 5 ডেজ দ্যাট ওয়াটার ক্যান বি ইউজড অ্যাজ আ ফার্টিলাইজার কি কি হ্যায় ও উসকো কাট করকে ও জো ও ও একচুয়ালি ই ফুল ফরেস্ট মে রাবার রাবার ফার্ম হ্যায় ই পুরা হ্যাঁ আচ্ছা তো ই রাবার কালেকশন কা সিস্টেম এক হ্যায় ই ভি আপ লোগ নে কি নাই ই জিসকা প্রপার্টি হ্যায় উন লোগ কাম কাম করতে হ্যায় আচ্ছা আচ্ছা ঠিক হ্যায় তো মে বি আপ লোগ কো কিতনা ভুক লাগা হ্যায় বাতাও अभी उतना नहीं दिस इज शाइव्स फ्रिटर शाइव्स का पकौड़ा बोल सकते हो गार्लिक शाइव्स एंड दिस इज द प्लांट हियर सो इट स्मेल्स लाइक गार्लिक गार्लिक जैसा स्मेल करता है बट दिस इज नॉट गार्लिक सो द पार्ट दैट वी यूज फॉर द पकौड़ा इज यहाँ पे जहाँ पे जॉइन हो रहा है ना यहाँ तक हम ट्रिम कर देते हैं एंड देन वी चॉप इट इन स्मॉल आई मीन दिस लेंथ मिक्स इट विद बेसन एंड नमक and fry it that's it you don't have to add any other herbs yet it's so flavorful right and once you have planted this it will keep on multiplying because these are all perennial you will have 12 months since it's indigenous to this place you will have all the year round mm-hmm. and once it starts multiplying you can pluck it out then separate it again and that's how you keep multiplying and this is also one of the like a very common street food in Manipur okay aur ye sab cheez ke bare mein na sam apna iska ek insta page hai jiska naam hai sam grows food yeah so us pe har cheez of course super she talks ki isko kaise kha sakte hai isko kaise uga sakte hai ye kahan se hai all of it This looks more like citronella and lemongrass. These are also same category family plant, no? They grow, multiply.
ইয়াতে গোটেই ইকো ফ্ৰেণ্ডলি ছাষ্টেইনেবল প্ৰডাক্টছ বনাওঁ মই নিজে। চ' এইবিলাক মোৰ প্ৰডাক্টছ, এইবিলাক যিবিলাক ৱেষ্ট যিবিলাক হয় এইটো দি এইবিলাক পেঞ্চিলছ হয়, ষ্টেচনাৰী প্ৰডাক্টছ বনাওঁ বেছিকলি। চ' এইবিলাক ষ্টেচনাৰী প্ৰডাক্টছ, পেঞ্চিলছ, পেন, এইবিলাক গোটেই কাগজেদি বনায়। তাৰপিছত এইটো আমাৰ ইয়াত ৰিফিলটো কেনেকৈ ভৰাব, ইয়াৰ ৰিফিলটো ভৰোৱা আছে আৰু ইয়াৰ পিছফালে এটা ছিট দিয়া আছে। অ'কে, চ' ইউজ কৰাৰ পিছত এইটো প্লান কৰিব পাৰে আপুনি। চ' উই আৰ প্ৰমোটিং স্মল গাৰ্ডেন অলছো, চ' দেটছ দ্য কনচেপ্ট বিহাইণ্ড দিছ ষ্টেচনাৰীজ। এণ্ড এপাৰ্ট ফ্ৰম দেট আই মেক দিছ নোট পেডছ, চ' দিছ আৰ হেণ্ডমেড পেপাৰ্ছ, চ' দিছ পেপাৰ হেভ ছিটছ ইনচাইড, চ' আফটাৰ ইউজিং দিছ নোট পেন জাষ্ট প্লান্ট দিছ পেপাৰ এণ্ড স্মল প্লান্টছ আৰ হাৰ্বছ উইল গ্ৰ' আউট অফ দিছ। মানে যিটোৱে ইউজ নকৰোঁ তাৰ পিছতে সৃষ্টি এটা হ'বই, মানে গছ এজোপা তাৰ পৰা আহিব। অ'কে, ইউজ এণ্ড থ্ৰ' নহয় ইউজ এণ্ড গ্ৰ'। So apart from, we are also promoting the bamboo products. Okay. The, as you know, the plastic products, how they are harming. So the alternate, the best alternative is the bamboo. So we are promoting the bamboo toothbrush. Instead of plastic straw, we are using the bamboo straw. Mostly supposed to reuse. Okay. So, ito pampered the products for us. আৰু আমাৰ দুবাৰাৰ ভিতৰত হাউচ অফ অল্টাৰনেটিভছ বুলি আমি এটা এণ্টাৰপ্ৰাইজ আছে, য'ত বেচিকলি ছাষ্টেইনেবিলিটি আপুনি যদি লাইফত সোমাব ইনভাইট কৰিব খোজে, চ' হাউ ডু ইউ গ' এবাউট ইট, এণ্ড ইটছ ভেৰি চিমিলাৰ টু ৱাট পেম্পাৰ্ট ইজ ডুইং। চ' বেচিকলি আমি অল্টাৰনেটিভ প্ৰডাক্টছবোৰৰ এডুকেশ্যন দিওঁ আৰু কেনেকৈ ইজিলি একচেছ কৰিব পাৰে ইয়াৰ ওপৰত সেইটো কৰোঁ। চ' এইটো ব্ৰাছ যোনটো দেখা পাই আছে আমাৰ দুনিয়াত, মানে পুৰা পৃথিৱীত ন যিমান ব্ৰাছ প্ৰডিউচ হৈছিলে আজিলৈকে আছে, তো 100 সাল পেহলে যো প্ৰডাকশ্যন হোৱা হে ব্ৰাছ কা ৱো অভি তক হে জমিন পে হি, ঠিক হে। এণ্ড দিছ ইজ জাষ্ট এন এগজাম্পল, অভি ইছকা অল্টাৰনেটিভ আ গয়া হে, বট হমে হৰ এছে টাইপ কে চিজো কা অল্টাৰনেটিভ ঢুঁঢনা হে, দেটছ দ্য হোল আইডিয়া। বট ব্ৰাছ কা ভি অল্টাৰনেটিভছ আর বাম্বু ব্ৰাছ, দিছ মেৰে সাথ বাম্বু ব্ৰাছ হে যো মই লাষ্ট 2 ইয়াৰ্ছে ইউজ কৰোঁ, এক হি ব্ৰাছ ইউজ কৰোঁ। হম লোক যো নৰ্মেল ব্ৰাছ হোতা হে, ৱি হেভ দিছ টেণ্ডেন্সি, অৰ ইউ নো মাৰ্কেট অলছো উন লোক এছে বোলতা হে কি না হৰ 3 মন্থছ মে উসকো ৱো কৰো। দ্য আইডিয়া ইজ দেট ইয়ৰ ব্ৰিষ্টলছ এণ্ড দ্য ইনচাইড শুড বি ক্লিন, দেটছ দ্য হোল থিং এবাউট ইট। বট দেন বিকজ ব্ৰেণ্ডছ দে ৱান্ট আছ টু বাই মোৰ এণ্ড মোৰ, চ' দিল পুট চাৰ্টিন থিংছ ইনচাইড দেয়াৰ হেড, দেটছ হাউ দে মাৰ্কেট ৰাইট। তো ব্রাশ কো আপ লম্বা ইউজ কর সকতে হো, উইথ ব্যাম্বু ব্রাশ আপকো বস থোড়া সা মেইনটেনেন্স হোতা হে কি আপ গিলা নেই রাখো, গিলা ইসকো ছাও মে মত রাখো, ড্রাই করকে রাখো, বাট আদারওয়াইজ দিস স্টেজ ওয়েল। সো মে খুদ হি 2 সাল সে ইউজ করি হো ইয়ে। অর এক অল্টারনেটিভ হ্যা জো এগ্রি ওয়েস্ট হোতা হে না, জব আপ ফার্ম পে খেতি হোতা হে তো বহুত সারা স্ট্রস জো হোতে হে উনকে জো গেহু রাইস হাস্ক জিনটো হয় না, সেইটো সাজ দি সেইটো এইটো বস্তু বনাইছে। চ' ইট ইজ ব্ৰিটল, এছে কৰ দোগে টুট যায়গা, বট আদাৰৱাইজ ব্ৰাছ কৰণে পে টুটেগা নে। চ' ইয়ে ভি আচ্ছা অল্টাৰনেটিভ হে। ফিৰ এক চিজ প্ৰব্লেম ইয়ে না, সাষ্টেইনেবিলিটি কো বহুত জ্যাদা সাষ্টেইনেবিলিটি আৰু অৰ্গেনিক কো হম লাইক মাৰ্কেট মে ফিৰ চে গ্ৰীন ৱাশ ভি কৰাতে আৰু বহুত হাই প্ৰাইচ মে বেচতে হে, ঠিক হে। চ' হাই প্ৰাইচ কিয় হোতা হে উসকা এক ৰিজন হে, বিকজ ইকনমিক্স অফ স্কেল, হম কম প্ৰডাকশ্যন জব কৰতে হে আপকা কষ্ট ইনক্ৰিজ হোতা হে, উইচ ইজ ফেয়ার রাইট, বট আমার ফুল সিস্টেম ইজ ভেরি আনফেয়ার। তো অ্যাকচুয়ালি যে প্রডিউস করতে হয় উসকো পেসে যা রে কি নেই ও এনশোর নেই করতে ব্র্যান্ডস, এন্ড মেজর পার্ট অফ দ্য লাইক আগর ইসকা দাম 100 রুপে হয় তো যো ইসকো ব্র্যান্ড করতে হয় না ও মে বি 60 রুপিস হি ওই লেগা, বট নট দ্য অ্যাকচুয়াল পার্সন অর দ্য ইউনিট হু ইজ মেকিং ইট। সো ফেয়ার ট্রেড কে উপর ভি হম বহুত সারা চিজ কা কাম করতে কি কেসে লাইক এক প্রোডাক্ট কা পিছে কাহা সে আয়া হে আর কাহা যায়গা ও ফুল চিজ কো আপ সমঝো, উইচ ইজ অবাউট হ্যাভিং আ সার্কুলার ইকোনমি। তো ব্রাশ দিজ আর অভেলেবল ফর 60 রুপিস এন্ড আপ 2 সাল তক চলাও, হোয়াট এভার ব্রাশ ইউ অলরেডি হ্যাভ ডোন্ট থ্রো দ্যাট, ফার্স্ট উসকো আচ্ছে সে ইউজ করো। দ্য আইডিয়া ইজ কি হম রিইউজ করে আর সামান কো সম্ভাল কে রাখে, হোয়াট এভার প্লাস্টিক আইটেমস অলসো ইউ হ্যাভ বস উসকো রিইউজ করতে যাও, হ্যাঁ না। এন্ড উসকে বাদ আপ আপসাইকল ভি কর সকতে হো, বেসিকলি কনভার্টিং ইট টু something else.
সঁচাক প্রকৃতিয়ে নিজে জিয়াই থকার লগতে আমাকো জিয়াবলৈ শিকায়। কোনো প্রতিদান নিবিচরাকৈ প্রকৃতিয়ে আমাক মাথো দি যায়, কিন্তু আমি নিজক সুধি চাইছেনে আপুনি আমি কি করে আছো? অলপ শান্তি বিচাৰি, নিৰ্জলতা বিচাৰি আৰু কেতিয়াবা নিজক বিচাৰি। আমি প্ৰকৃতিৰ মাজলৈ আহোঁ আৰু প্ৰকৃতিৰ সেউজীয়াৰ মাজত নিজকে বিলীন কৰি দিওঁ। এনেদৰে মুকলি আকাশৰ তলত চাৰিওফালে সেউজীয়াৰ মাজত এচটা শিলত বহি কিতাপ পঢ়াৰ যি আমেজ, হয়তো আপোনাৰো এই মুহূৰ্তত মোৰলৈ ঈৰ্ষা জন্মিছে। আপুনি যদি বিচাৰে এনেকুৱা এটা পৰিৱেশত এনেদৰে কিতাপ পঢ়িবলৈ, সেউজীয়া চাৰিওফালে মুকলি আকাশ আৰু কাষেৰে এটা জুৰি বৈ গৈছে আৰু ঝৰ্ণাৰ কুলু কুলু সেই শব্দ, আপুনি যদি নাহে আচলতে এইখিনি সময়ত মোৰ শব্দৰ অভাৱ ঘটিছে এই পৰিৱেশটো আপোনাক বুজাবৰ বাবে, আপুনিও আহিব পাৰে আৰু এনেকুৱা এটা পৰিৱেশত আপোনাৰ মন পচন্দৰ এখন কিতাপ পঢ়িব পাৰে বা যি মন যায় আপুনি কৰিব পাৰে, এটি গীত গীতৰ কলি গুণগুণাব পাৰে বা আপুনি যি কৰি ভাল পায়, যিকোনো সৃষ্টিশীল কৰ্ম বা একো নকৰিলেও নিজৰ লগত সময় কটাবলৈ ইয়ালৈ আহিব পাৰে। খাদ্য জীবন আর পরিবেশের মাজর শক্তিশালী সংযোগক বুঝি পাবলৈ এনকেম। এনেকুৱা ইভেন্ট যত কিতাপের জ্ঞান নহয় বাস্তব জীবনের বহনক্ষম উন্নয়নের কথা বুঝি পাব আপুনি। কবিতা, থেংক ইউ ফৰ দ্য লাঞ্চ। আৰু লাঞ্চটো যিটো আমি কৈ আছিলোঁ যে ইয়াতে খেতি কৰা হৈছে, এই সকলোখিনি ইয়াৰে অৰ্গেনিক, তো আৰু যদি ডিটেইলছ মই জানিব পাৰোঁ মানে কি কি আছে। তো আমি ভেজ চব্জিৰ পৰা ষ্টাৰ্ট কৰোঁ। অ'কে, এইটো কোল্ড ডিল হয়, বেচিকেলি বানানা ফ্লাৱাৰ আমি চবে খাওঁ, চ' ইটছ লাইক ভেৰি অ'কে, একো মচলা তচলা দিয়া নাই, জাষ্ট হালধি নিমখ আৰু একদম কম তেলত বনোৱা। আৰু এইটো আমি কিনা নাই, আমাৰ ফাৰ্মতে আছে। চ' আমাৰ ইয়াত যিমান আছিলে আমি অলৰেডি কনজিউম কৰি লৈছোঁ। মোৰ ফ্ৰেণ্ড যোনটো ফাৰ্মিং কৰে তাৰ নিজৰ ফাৰ্মতো আছে, পেলাংকাটাত তাৰ ঘৰ। চ' শ্বি ইজ আ ফাৰ্মাৰ, চ' শ্বি হেজ আ লট অফ প্ৰডিউচেছ। তাৰ ঘৰৰ পৰা এইটো কলডিলটো আনিলোঁ কালিয়ে প্লাক কৰিছোঁ, ফ্ৰেছ, ভেৰি ফ্ৰেছ। এণ্ড দেন ইয়াত দালি যোনটো আছে, দালি আপুনি মচুৰ দাল হয় কিন্তু অলপ ডিফাৰেণ্ট ফ্লেভাৰ পাব। এইটো হাৰ্বছ কিবা চিংগেনচিন হাৰ্ব এটা মণিপুৰত বহুত লাইক ডেইলি ইউজত কৰে আৰু লাইক নিউট্ৰিশ্যনেল ভেল্যু হেল্থ বেনিফিট বহুত আছে। আমি যিটো দাইল খাওঁ এইটো বইল কৰা হৈছে নে এইটো তেল মৰা হৈছে? বইল দাইল, বইল ইয়াত অকল জাষ্ট এই পাতটো দিয়া হৈছে, পাতটো দিয়া হৈছে। চ' আমি দাইলো ডিফাৰেণ্ট ডিফাৰেণ্ট বনাওঁ, যেনেকৈ ঔটেঙাৰ দাল বনাওঁ, কিন্তু আজিৰ দালটো অলপ হাৰ্বেল দাল বুলি ক'ব পাৰোঁ। তাৰপিছত ভেজত পনীৰৰ চব্জি আছে, কিন্তু ইভেন পনীৰৰ চব্জি আমি বহুত ইউন' ভেৰি
लाइक मेन स्ट्रीम इंडिया जिने के खाए न तेल मसाला दी खाली हेटू ही भाव जे पनीर कैन बी मेड ओनली दैट वे राइट पनीर मैं भाल पाऊँ किंतु मे बी लाइक दिस इज अ फ्यूजन कि कैन के नॉर्थ ईस्ट और हर्ब्स फुल बुर बाहर मेन कुजिन्स अपनी मर्ज कर पे सो यार जिन बीन देखा पासे यू स्वर्ड बीन है लाइक बहुत लम्बा थके मोर होम टाउन तो मैं देखी किंतु यात गुवाहाटी मार्केटो देखा नपाऊँ कि एसमीज डिश मानने डिश आगत इतना गुवाहाटी नपाऊँ चिकेन चिकेन आमार मार्केटर पराए किनेसु किंतु आमार फार्मत एतिया चिकेन आरु हाँ आसे सो इवेन लाइक आमी गेस्टक लाइक नॉर्मली डेली फूड जुन्तु सर्व करू हेतु वी हैव आवर ओन फार्म हियर सो एटा इंटीग्रेटेड फार्मिंग हेतु पूरा अप्रोच लोय नो कि अलप अलप फूड वेस्ट जुन्तु हेतु सब कंज्यूम हो जाए तो केनेके बनुवा होइसे मोस्टली बहुत कम तेल दी बहुत कम फ्यूल लगे मेजरली लाइक बॉइले हम और हर्ब्सबूर दी सो चिकेन अपनी फ्लेवर मोस्टली लेमन ग्रास घास निचिना पात है यार फ्लेवर आसे और कोकोनट मिल्क दी आम बना मोस्ट ऑफ द फूड आर लाइक जैसे कि अपनी कोल्डेल इंटरेस्टिंग एड करा हुए लाच चटनी तो अर्गेनिके हम और ये समथिंग डिफरेंट तो हेटू दिया से बादाम चटनी है कि मैं टेस्ट कर आगते खुदी लैसो जला निकी অলপ অলপ মই জলা খাব নোৱাৰো সেইকাৰণে আমি বহুত কমকৈ অকণমান খাই চাওঁ জলা আছে কিন্তু পিনাটৰ লগত অকে মানে সৰি এইটো জলা নিদিয়াকৈ বনাব পাৰিনে অঁ একদম অকে নেক্সট টাইম ট্ৰাই কৰি মোলৈ জলা নিদিবা একদম জলা খাব নোৱাৰো অকে তো লাঞ্চত ক'ত কি আইটেম এড কৰা হৈছে আমি গম পালোঁ ঠিক আছে আমি লাঞ্চটো কৰি লওঁ যিহেতু আৰু আমি আৰু বহু কিবা কিবি আছে আমি ট্ৰেকিঙত যাব আছে আৰু ফাৰ্মত যাবলৈ যিহেতু আছে তো আমি ষ্টাৰ্ট কৰোঁ অ'কে মই অলৰেডি ষ্টাৰ্ট কৰিলোঁৱেই অ'কে আৰু এনেকুৱা জেগাত মানে বহি খোৱাৰ এক্সপিৰিয়েঞ্চটো ন লাইক যেতিয়া আমি ঘৰত বহুত ফাষ্ট বহুত স্পীডত খাওঁ ন লাইক বহি ভালকৈ নাখাওঁ চ' বহি ভালকৈ খোৱাটো গাৰ কাৰণে বহুত ভাল লাইক মেণ্টেল হেল্থৰ কাৰণেও বহুত ভাল ইটছ ভেৰি ইম্পৰ্টেণ্ট দেট উই চিট প্ৰপাৰলি আৰু মোষ্টলি এনেকুৱা ন বডি সেইটো বস্তুটো এনেকুৱা হ'লে মানে সেইটো বস্তুৱে ইয়াত ভাল লাগিছে মানে প্ৰতিটো বস্তু ইটো সিটোৰ লগত ৰিলেটেড হৈ আছে ন ইয়াত যিখিনি কৰা হৈছে আৰু কেৱল লাঞ্চটো কৰিব লাগে কাৰণে নহয় আমি কি খাইছোঁ বা লাঞ্চটো কৰাৰ আগত তোমালোকে যিখিনি বস্তু ব্যৱহাৰ কৰিছা বা কৰাৰ পিছত প্ৰতিটো মুহূৰ্ততে আচলতে আমি নেচাৰৰ কথা ভবা হৈছে যিটো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা আমি কৈছোঁ মানে আমাৰ লাইফৰ প্ৰতিটো ষ্টেপ ভাল লাগিছে যে শোৱা ৰাতিপুৱা উঠাৰ পৰা আমি ৰাতি শোৱালৈকে কিদৰে আমি নেচাৰ একো হাৰ্ম নোহোৱাকৈ আমি তেনেকৈ চলিব পাৰোঁ সহাৱস্থান কৰিব পাৰোঁ সেইটো বহুত জৰুৰী হয় আৰু আমাৰ এইটো কথা ক'ব পাহৰি গ'লোঁ চ' যিমান ফুড পিলছ ন চব্জিৰ বাকলি যোনবোৰ আছে এইটো আমি এটা কণ্টেইনাৰত সোমাই পানী দি থৈ দিছোঁ চ' সেইটো লাইক আফটাৰ 5 to 7 ডেইজ ফাৰ্টিলাইজাৰ হয় মানে ভেৰি গুড ফৰ দ্য ছইল চ' ইভেন ফুড পিলছ ইজ গ'য়িং ছামৱেৰ এণ্ড পূৰা খোৱাৰ পিছত যদি অলপ অলপ কিবা ডাক আছে চ' ফুডটো ৱেষ্ট নহয় আৰু আমি কম্প'ষ্টো কৰি আছোঁ ইয়াত যোনটো ফ্ৰেছ চব্জিবোৰৰ সেইটো আছে ন বায়'ডিগ্ৰেডেবল ৱেষ্টবোৰ বেলেগ বেলেগ ধৰণৰ কম্প'ষ্ট আছে প্ৰদূষণমুক্ত পৰিৱেশত
বিশুদ্ধ উশাহ লোৱাৰ আমেজ। প্ৰকৃতিৰ বুকুলৈ নহাকৈ কংক্ৰিটৰ ঘৰত এয়া জানো সম্ভৱ, কিন্তু সকলো জানিও আমি বাৰু কিয় ধ্বংস কৰাত লাগি আছো? মোৰ দুচকুত আশাৰে গ'ল। পৰিৱেশ সংৰক্ষণৰ বাবে এওঁলোকৰ মাজত কেৱল সচেতনতাই নহয়, আছে কঠোৰভাৱে কাম কৰাৰ মানসিকতা। All right, guys. The lunch is over. Rest to lolu ami? Yes. Are etia? Etia ami khuskaribo jao. Towards the hilltop. Okay. Yate Guwahati khon dekha pae duniya. Aru ami suraj. Hujjo osto hua sam, sunset hua sam. Hujjo osto. Yes. Duniya viewpoint eta ase. Yes. Okay. With some nice breeze. Okay. It'll be a nice session there. We're carrying the guitar for you people. Yeah. Excited? Very. Okay. Yeah. I'll show you the camps there. Yeah. Aru ami yata aru kiba nokolu neki. Ha yate? এইটো কেম্প ৰাতিৰ কাৰণে ন? Yes. অ এইটো আমাৰ কেম্প সাইট হয়, কেম্প হয় ইয়াতে। মই এইটো কেম্প এটা দেখাব পাৰো। যদি থাকিব বিচাৰে তো আমি সানসেট চোৱাৰ পিছত আকৌ আহিব পাৰে, ইয়া ৰাতি ষ্টে কৰিব পাৰে। ইয়া আৰু তাতে কমন এটা গ্ৰাউণ্ড আছে, কমন গ্ৰাউণ্ড যাতে বনফায়াৰ এণ্ড ডাইনিং, মিউজিক, অল দিছ এক্টিভিটিজ এইটো হয় মানে। চ' মোষ্টলি groups I have, you know, so people from schools and various other corporate area. Okay. So also families, it's a very family friendly also. But yeah, rati stay koribo pura ke ki ki subidha ase camp keta? We have I'll show you around. Okay. Yeah. You guys can continue actually, no? For the hike. I just reached that opposite house there. So you just open one of the camps. It's just a... So we give sleeping bags and this is our bed mattress, bed sheets, and it's just a basic camping. It's more like an outdoor camping space. So rati at chinta koribologi eko nai? Nai. All the locals... Nai, nai, eko nai. Light thake, no? Okay. So light thake. আৰু লোকেলছ বাঘ ওলাব, বাঘ নাই গুৱাহাটী। অ'কে, পাহৰে গৈছিলোঁ যে আমি গুৱাহাটীত আছোঁ, চিটিত। মানে সেইটো ভাবিবই নোৱাৰি যে গুৱাহাটীতে ইমান ধুনীয়া এখন ঠাই থাকিব পাৰে। মানে আজি ৰাতিপুৱাৰ পৰা এনেকুৱা লাগিছিল যেন গুৱাহাটীৰ পৰা বহুত দূৰত একদম জংঘলৰ মাজত সোমাই আছিলোঁ, সেই ফিলটো আছিলে। গুৱাহাটীত যে আছিলোঁ ছিৰিয়াছলি পাহৰি গৈছিলোঁ। আমাৰ ইয়াতে মানে আমি লাইক কবিতা দি মেনশ্যন more sustainable and nature friendly banayasu. We do not want to like create any plastic. প্রতিটো স্টেপতে কেনেকে আমি নেচাৰৰ লগত সহাবস্থান কৰিব পাৰো, যে সাস্টেইনেবল ডেভেলপমেন্ট, সেইটোৰ ওপৰত ইম্পৰ্টেন্স দিয়া হৈছে। ওকে, ইয়াত আমি ওকে আৰু তাতো কেম্প আছে। Yes. আৰু বেসিক্যালি ইয়াত লাঞ্চটো আমাৰ কৰা হৈ গ'ল। Yeah. তো আৰু কোনবাই যদি ইয়াত থাকিব বিচাৰে ৰাতি আহি ইয়াত থাকিব পাৰে। পিকনিক কাৰণে বহুত ডাঙৰ এটো। হেনো আমি গ্ৰুপ যদি আহিলে কায়াকিং বোটছ আছে আমাৰ আনি পিনে, চ' উই এৰেঞ্জ কায়াকিং এক্টিভিটিজ। ইয়েছ, দেটছ এইটো কমন গ্ৰাউণ্ড হয়। তাতে ৰাতি মানে ডাইনিংটো তাতে হয় যেতিয়া কেম্পাৰ্ছ থাকে ন ৰাতি, চ' চবেই ইয়াতে আহি পিনে ডাইনিং কৰে। ইয়াতে আমি বনফায়াৰ এৰেঞ্জমেণ্ট আছে। এতিয়া মানে জাষ্ট বৰষুণৰ গ'ল ন, চ'
by winter it will be all dry. Okay. So ami lunch start korilu dinner tat yes. kora hobo okay. yes tar gote jetu ami sunset sabule jam yes aru ek cup sahu kham ami yes ar ketu organic hobo yes so I mean, it's a very nature-friendly place for people who come here to rejuvenate for a retreat. I'm hiking also around here, forest hiking, 2 hours hiking. Agote yate waterfall asile eta Nepal dhara bole, but recently both manu. Ekhane siri dekhi swami. Upor yes. Upor jawa pari. Upor olay amar etu toilet, etia okay. temporary toilets, but okay. We are constructing one here nearby, okay. so. আৰু এইপিনে আমি কেফেটেৰিয়া এৰিয়া বনাই আছোঁ মানে মাৰ চিষ্টাৰ্ছ আৰ ৱৰ্কিং ফৰ দ্য ৰিজেনেৰেটিভ ফাৰ্মিং দ্য গ্ৰয়িং ফুড হিয়াৰ মানে ইয়াতে আগত কেফেটেৰিয়া বনাই থকা হৈছে আৰু তাত বনাই থকা নাই মানে বনাই আছে আছে ইয়া দে আৰ ৱৰ্কিং অন ইট অকে আৰু আমি তাত খেতিও চাব পাৰিম ন যেতিয়া আমি লাঞ্চত খালো ইয়াস ইয়াতে যেটো খেতি কৰা হৈছে এটো এটা ফিশৰি হয় ইয়াতে আপুনি চাব পাৰে মানুহজন মানুহ বহুত মানুহ বহিছে ন মাছ মাৰি আছে ইয়া মাছ মাৰি আছে বৰকি টুপাই আছে ইয়াস নিজৰ এটো আনিলে পাৰ ডে লাইক দে কেন পে 1000 ৰুপিছ এণ্ড জিমান মাছ মাৰিব মানে সব লৈ যাব পাৰে আৰু ইয়াতে বহুত ডাঙৰ ডাঙৰ মাছ আছে মানে আমি মাছ মাৰিবলৈ আহিব পাৰো ইয়াস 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 কিমান দিব লাগিব 1000 ফৰ ডে 1000 1000 টকা দিলে আমি ইয়াত মাছ মাৰিব পাৰিম আৰু মাছ জিমান মাছ লৈ যাব পাৰিম ইয়াস আৰু ইয়াতে 1000 টকাতে 1000 টকাতে ও মাই গড 10000 15 10 10 টু 15 কিলো কা ফিশ হে ইয়াতে মতলব ওকে देयर আর বিগ ফিশেস ইটস আ ভেরি ওল্ড পন্ড ওকে देयर আ ডক ফার্মিং देयर ডক হাওর ফার্মিং আছে ওকে আৰু ফ্রুটস বহুত কিটা আছে জেসে দিস ইজ গুয়াভা ওকে উই হ্যাভ পাইনাপল অলসো ইয়াস These are pineapple here. Variety of fruits and variety of vegetables. Kiki, aru kiki phal mul ase yat. Anaros. Anaros. Yes. Phale anarosor kheti ase. Papaya. Eya ase madhuri. Papaya. Even this is a wild berry. এটো খাব পাৰে মানে. এটো ন? This green and black thing. এটো খাব পাৰে. খালি seeds টো পেলাব লাগিব. একো নহয়. These are wild sweet berries. আৰু এটা বহুত ভাল এণ্টিছেপ্টিক পাত থাকে যেতিয়া মানুহ জংঘলত বা খোজকাঢ়িব যায় ন আৰু কিবা এটা কৈছিলা ইয়া আইল ইফ আই ফাইণ্ড দ্য প্লেণ্ট আইল শ্ব' ইউ চ' ইটছ ভেৰি ইট ফিলচ গুড টু কাইণ্ড অফ ইউ আৰ লাৰ্ণিং টু আণ্ডাৰষ্টেণ্ড দ্য প্লেণ্টছ এণ্ড অল দিছ থিংছ আমি তাত আছিলোঁ তাত আমি লাঞ্চ কৰিলোঁ অলপ দেৰি ৰেষ্ট ল'লোঁ আৰু দেখিছে তাৰপৰা এতিয়া আমি আৰু ওপৰলৈ যাম যিহেতু এতিয়া আমি ভাতৰ ভাত খোৱাৰ পিছত ৰেষ্ট লোৱাৰ পিছত গধূলিৰ চাহ কাপ খাবলৈ গৈ আছোঁ আৰু সেয়াও অৰ্গেনিক হ'ব ভাগৰ বহুত লাগিছে কিন্তু এই পৰিৱেশটোত আচলতে সকলোখিনি পাহৰি যোৱা যায় আৰু আমি মই পুনৰ দেখুৱাইছোঁ সেই তাত আছিলোঁ আমাৰ কেম্প তাত আছিলে তাৰপৰা এইটো ৰাস্তাৰে আমি এতিয়া আৰু ওপৰলৈ যাম আৰু ওপৰত আৰু এখন ধুনীয়া পৃথিৱী আপোনাৰ বাবে ৰৈ আছে বলক সেই পৃথিৱীখন আমি চাওঁ কি কি আছে মই যাব বিচাৰিছোঁ অলৰেডি মোৰ বাকী পাৰ্টনাৰখিনি যিহেতু ভিতৰলৈ গ'ল তেওঁলোকে হয়তো মোক এৰি চাহ খাবলৈ আৰম্ভ কৰি দিলে
কিন্তু মই ভিতৰলৈ যোৱাৰ আগত আৰু এটা ভিউ পইণ্ট দেখুৱাব বিচাৰিছোঁ। অ' মাই গড, ছিৰিয়াছলি কিমান লাকি হ'ব তেওঁলোক যাৰ ঘৰ এইটো, কাৰ মই নাজানো, আৰু দেখুৱাইছোঁ, পাৰ্মিশ্যন পিছত ল'ম। ইমান দূৰ ওপৰ উঠি অহাৰ পাছত সকলোখিনি ভাগৰ আচলতে নাইকিয়া হৈ যায়, এনেকুৱা এটা পৰিৱেশ পালে আৰু সঁচাকৈয়ে ইয়াত থাকিব পৰা সমান আচলতে সুখ নাথাকিব। আৰু আমি কিছু সময়ৰ পিছতে এইফালে আপোনালোকক আৰু ওপৰলৈ লৈ যাম, যিহেতু অলপ পিছতে ছানছেট হ'ব, গতিকে আৰু ভালকৈ আমি ছানছেট চাব পাৰিম। কিন্তু তাৰ আগতে মই পুনৰ মই বাকী কবিতাহঁতৰ ওচৰলৈ যাওঁ, বাকী টীম মেম্বাৰখিনিৰ ওচৰলৈ যাওঁ, কাৰণ সকলোৱে চাহ খাই আছে, মোৰ খুব মন গৈছে চাহ খাবলৈ, আৰু আমিও একাপ চাহৰ সোৱাদ লওঁ। লগতে ইয়াত আৰু বহু কিবা কিবি আছে তেওঁলোকৰ, যিটো ৱেষ্ট মেনেজমেণ্টৰ কথা কৈ আছিলে সকলোখিনি আচলতে ভিতৰত আছে, মই দেখুৱাম। গতিকে আহক আমি একাপ চাহ খাই লওঁ। একাপ চাহৰ আমেজ। দিছ ইজ কেন অফ টি। অ'কে, আই হেণ্ড ৰোল্ড ইট, বেচিকেলি আই হাৰ্ভেষ্টেড ইট ফ্ৰম মাই গাৰ্ডেন এণ্ড আই হেণ্ড ৰোল্ড এণ্ড sun dried it and I just boiled it and you will get a little bit of tangy flavor here. If you know, I'm sure you all know tenga mora, right? Yes. So this is not exactly tenga mora. Tenga mora has red flowers, right, Roselle? Tenga mora pattu khabo pari aru guti tu khabo pari dailot di khub bhal lage gorom dinot. But this one is only the leaves are edible. This is white tenga mora. Tenga mora lal hota hai na, but this flower is green in color. The fruit is green. So there are three types of tenga mora. One is the common tenga mora hum log jo jante hain, and Tejpur mein I found one more which is called cranberry roselle in English or mock roselle, and wahan pe tenga mora hi bolta hai. The leaves are also red, the fruit is also red, and this is green leaves, green fruit. অ'কে, আৰু যিহেতু আমি এতিয়া আৰু ওপৰলৈ যাম, গতিকে অলপ এনাৰ্জি লগা হৈছে, কাৰণ ভাত খোৱাৰ পিছত ভাগৰ লাগিছে, গতিকে চাহ কাপ খাই অলপ এনাৰ্জি লৈ লওঁ। দ্য এণ্টায়াৰ প্লাণ্ট ইজ ভেৰি ইউজফুল, দ্য লিভছ আৰ এডিবল এণ্ড দ্য গ্ৰীন পাৰ্ট অফ দ্য ষ্টেমছ আৰ ইউজ টু মেক এক্সট্ৰেক্ট ফাইবাৰ্ছ, ইউ কেন মেক ৰোপছ, ইউ কেন ৱিভ, এণ্ড দ্য মিডল পাৰ্ট অফ দ্য প্লাণ্ট, দ্য স্পঞ্জি প্লাণ্ট কেন বি ইউজ টু মেক পেপাৰ, চ' ইটছ অল ভেৰি ইউজফুল। ইয়াত ইচ্ছা কৰিলে চুগাৰ এড কৰিব পাৰি। Yes, so we have kept sugar here. স্বাস্থ্যৰ হানি নোহোৱা, পৰিৱেশৰ ক্ষতি নোহোৱাকৈ ঘৰৰ সৰু বেলকনি বা বাৰাণ্ডাখনতে একাপ চাহৰ ব্যৱস্থা কৰি লোৱাৰ কথা আপুনি ভাবিব পাৰেনে? চ' এইটো আমাৰ কিচেনৰ সেইটো আছে, ইয়াত আমি কেফে বনাই আছোঁ অলপ টাইমত, লাইক ইন 2-3 মান্থছ প্ৰপাৰ কিচেন ছেটআপ হ'ব। তো আমি ধুনীয়া সেউজীয়াৰ পৰা অহাৰ পিছত ইমান এটা, আচলতে মই লেতেৰা ৱৰ্ডটো ক'বলৈ বেয়া পাইছোঁ, এটা উদ্দেশ্যত এনেকৈ ৰখা হৈছে, তো এইবিলাক কি আচলতে? চ' আমাৰ এভৰি উইকেণ্ড হাইক হয়, আৰু যেতিয়া আমি হাইক কৰিব যাওঁ এটা বস্তা লৈ লওঁ, মানে 10টামান বস্তা লৈ লওঁ, আৰু যিমান ৰাস্তাত পাওঁ প্লাষ্টিক বটলছ, যি যি ৱেষ্ট পাওঁ, মানে প্ৰতিটো ষ্টেপতে কিবা নহয় কিবা এটা ভাল কাম তোমালোকে কৰাই থাকা, মানে হাইক কৰিবলৈ যাওঁতেও তোমালোকে চাফা কৰি থাকা, সেইটো উঠাই লৈ অহাৰ পিছত আমি ছেগ্ৰিগেট ফিল হৈ আছে না, ছেগ্ৰিগেট কৰি কৰি বস্তাত মানে বেলেগ বেলেগকৈ ৰাখিছোঁ। যেনেকৈ ইয়াত এধৰণৰ প্লাষ্টিক আছে, এনেকৈ লাইক আমি উই ৱাশ্ব ইট, উই ড্ৰাই, তাৰপিছত ৰিচাইক্লিং ইউনিটত পঠাওঁ, এইখিনি প্লাষ্টিক, হা, সব প্লাষ্টিক। সো এতিয়ালৈকে আমাৰ লগত 48 টাইপছ অফ ৱেষ্ট আছে, বেলেগ বেলেগ ডিফাৰেণ্ট ধৰণৰ ৱেষ্ট,
আৰু প্ৰসেসিং টো বহুত বেলেগ বেলেগকে হয় সো এটো যেনেকে মিক্সড হয় তারপর আমি সেগ্রিগেট করিম তো যেতিয়া আমি প্ল্যান্টেশন আৰু ফার্মিং অৰ হেতু ভিতৰত হুমাইছো ন উই হ্যাভ ফাউন্ড আউট সো মেনি টাইপস অফ ট্রিজ যোনটো উইডৰ নিচিনা বঢ়ি বঢ়ি যায় আৰু আমাৰ অৰিজিনেল যোনটো পাতবোৰ আছে হেতু বেয়া কৰি দিয়ে সো হেবোৰ মানে যেনেকে লেন্টেনা বুলি এটা আছে হেবোৰ ফিউল উডত বহুত ভাল কাম কৰে সো আৰু এটো আমাৰ এটা হৰু হার্ব ল্যাব সো জিজি আমি আজি মানে আমাৰ তাত মশলা নাছিলে কিন্তু আ লট অফ পাতবোৰ আছিলে সো এটো ফুলৰ আমি লেমনেড খাইছিলোঁ ওকে অপৰাজিতা ফুল আমি আজি যেটো ওয়েলকাম ড্রিঙ্ক দিয়া হৈছিলে হেতু এ ফুলটো আছিলে আৰু তাত পেপারমেন্ট আছে স্পিয়ারমেন্ট আছে ডালিত যোনটো পাত খটা লাইক অলপ হেতু টেঙা পাত দিছিলোঁ মধু হোলেং আছে মধু হোলেং ফুলবোৰ আছে ইয়াত পাপায়াও আমি খাওঁ ইয়াৰ ফুলটো বহুত ভাল হয় খাবলৈ যোনটো মেল পাপায়া হয় আৰু সো এইটো আমাৰ ফুল যোনটো জেগা আছে উই আৰ প্লেনিং টু মেক ইট আ ৱেষ্ট ছেগ্ৰিগেশ্যন ইউ ন' আ প্ৰপাৰ ছিষ্টেম য'ত এইটো বস্তু ইয়াত আহিব তাৰপিছত চাফা হ'ব আৰু মই মানে পাৰ্টিকুলাৰলি ৱাটাৰ ইউজেজত বহুত বহুত কমকৈ ইউজ কৰোঁ বিকজ ছাষ্টেইনেবিলিটি ইজ এবাউট কনজাৰ্ভিং ৱাটাৰ ৰাইট তো এতিয়া গুৱাহাটীতে কিমান পানীৰ সমস্যা আমাৰ ক্ষেত্ৰত এতিয়ালৈকে পাঁচবাৰমান বৰিং কৰা দেখিছোঁ বা বেলেগ জেগাতো দেখিছোঁ কিন্তু নাই যোনে বৰিং কৰিব পাৰে তাহাঁতে মানে পানী খাব পাইছে কিন্তু নট এভৰি ওৱান হেজ দ্য এক্সেছ টু ক্লিন ৱাটাৰ ড্ৰিংকিং ৱাটাৰ সো পানী আমি একদম বহুত হিচাপে মানে যেতিয়া বৰষুণ আহে ৱেষ্ট ৱাটাৰ হাৰ্ভেষ্টিং কৰোঁ সেইটো ৱাটাৰ দি এইটো চাফা কৰি আছোঁ চ'লাৰ এনাৰ্জিটো আমাৰ ফ্ৰী আছে সো চ'লাৰ এনাৰ্জি দি আমি ড্ৰাই কৰোঁ তাৰপিছত সেইটো আৰু এইবোৰ বটল তোমালোকে সো ইভেন গ্লাছ ৰিচাইকেল বহুত ভালকৈ ৰিচাইকেল হয় কিন্তু গ্লাছত বহুত ভেৰাইটিজ হয় মই আমি মানে সেইটো কাম কৰোঁতে শিকিছোঁ বেলেগ বেলেগ কালাৰৰ গ্লাছবোৰ বেলেগ বেলেগ ৰিচাইকেলত যায় তো বেচিকেলি আমি আজি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে যি খাই আছোঁ মই কৈছোঁ যে আমি অৰ্গেনিক খাইছোঁ আৰু যি খাইছোঁ বা খোৱাৰ পিছত যিবোৰ আমি আচলতে নামেই দিয়া হৈছে জিৰ' ফুড ৱেষ্ট কেম্পটো গতিকে ইয়াতে খেতি কৰা হৈছে আৰু নেচাৰ কোনো ধৰণৰ হানি নোহোৱাকৈ প্ৰকৃতিৰ লগত এটা বেলেঞ্চ ৰাখি আচলতে আজি ৰাতিপুৱাৰ পৰা সকলোখিনি চলি আছে প্ৰগতিৰ নামত বিল্ডিং সাজিছোঁ প্ৰদূষণ বৃদ্ধি পাইছে বিকাশৰ নামত হাবি বন নষ্ট কৰিছোঁ বায়ুমণ্ডলৰ তাপমাত্ৰা বৃদ্ধি পাইছে এই যে আজিকালি আগে নোহোৱা নোপোজা ঘটনাবোৰ হৈ আছে তাৰ বাবে আমি মানৱ জাতিটোৱে জগৰীয়া নহয় জানো পৰিৱেশ সংৰক্ষণৰ পৰিকল্পনা কঠোৰভাৱে লোৱাৰ সময় আহি পৰিছে আমি এন কেম্পৰ টপ ভিউলৈ গৈ আছোঁ টপ পইণ্টলৈ তাৰ আগত অলপ ৰেষ্ট লৈছোঁ মানে এইখিনিতে মোৰ কথা এটা মনলৈ আহিছে মই বাৰু এই ভিউটো মই এইটো বিচাৰিছোঁ যে মোৰ লগতেও ইয়াত আপোনালোক যদিও নাই আচলতে ফিল কৰিব পাৰে আচলতে মোৰ কেনেকুৱা লাগিছে কিমান কম্পেক্ট হৈ আছে গোটেই গুৱাহাটীখন আৰু ওপৰলৈ আহি আচলতে মুকলি মনেৰে উশাহ ল'ব পাৰিছোঁ আৰু আপুনি নিজে ভাবি চাওক যে কেৱল ডেভেলপমেণ্টৰ নামত আচলতে আমি কি কৰিছোঁ আৰু বহু বেছি দূৰতো নহয় গুৱাহাটীৰ পৰা মাত্ৰ 10-15 মিনিট আপুনি ভাবিব পাৰেনে যে গুৱাহাটীৰ কাষতে এনেকুৱা এখন ঠাই আছে
আৰু আসলে আমি সকলোৱে এনেকুৱা ঠাইত থাকিব বিচাৰো গুৱাহাটীখনো যেতিয়া আগতে এনেকুৱা আছিল আৰু বেয়া ভাল লগাৰ লগতে কিছুমান বেয়া লগা কথাও আছে এতিয়া এই ঠাইখিনিও কিন্তু দেখা পোৱা গৈছে আমি আহোঁতে ৰাস্তাত দেখিছোঁ পাহাৰবোৰ আগতকৈ বহুতখিনি কাটিছে আৰু ডেভেলপমেণ্টৰ নামত যিখিনি বাছি আছে আসলে সেইখিনি কাহক আমি জীয়াই ৰাখোঁ কাৰণ মুকলিকৈ উশাহ ল'বলৈ আপুনি নিজে ভাবক তাত আমি থাকোঁ সেইখন গুৱাহাটী কিমান কম্পেক্ট আৰু মাত্ৰ 10-15 মিনিটৰ ৰাস্তা ইয়াত কিদৰে মুকলি মনেৰে উশাহ ল'ব পাৰিছোঁ আৰু সেইখিনি উশাহ আমাক লাগে আসলে তেনেকুৱা এটা পৰিৱেশ আমাক লাগে আৰু যাৰ বাবে আসলে আমাৰ আজি এই অনুষ্ঠানত থকা সকলোৱে কৈছে যে আসলে বিশুদ্ধ উশাহ লোৱাৰ আমাৰো অধিকাৰ আছে সেয়া তেওঁলোকৰ দাবী এতিয়াৰ যেনে যিখিনি আমি আসলে প্ৰজন্ম আহি আছে তেওঁলোকৰ অধিকাৰ আছে আমি বিশুদ্ধ উশাহ যাতে ল'ব পাৰোঁ তাৰ কাৰণে এনেকুৱা পৰিৱেশ আমি জীয়াই ৰাখিবই লাগিব আৰু কথা নকওঁ কাৰণ আসলে অপ্রিয় হলেও এইবোৰ কথা সত্য কিন্তু ধুনীয়া এটা পরিবেশৰ মাজত যেহেতু মই আপোনালোকক লৈ আহিছো গতিকে আমি যেটো আমাৰ টার্গেট টপ ভিউ আমি তালৈ যাওঁ ইয়াত থকা প্ৰতিজনকে মন কৰকচোন কাৰো দেহ মনত নাই দিনটোৰ ভাগৰ অৱসাদ সকলো সতেজ কাৰণৰ নতুনকৈ ক'ব নালাগে আপোনাক গতিকে বিশুদ্ধ বতাহ ল'বলৈ ইমান ওপৰলৈ নহাকৈ আমাৰ চৌপাশে সৃষ্টি কৰোৱা হওক এখন সেউজীয়া পৃথিৱী নেটৱৰ্ক নোহোৱাকৈ গোটেই দিনটো মানে মোবাইলটোৱে থকা কথা ভাবিবই নোৱাৰে আজি অথচ নো নেট নো নেটৱৰ্ক ইমান ৰিলেক্স ভাল লাগিছে ইয়াতে আহি চিটিৰ মাজত থকা হয়তো বহুতখিনি কামৰ মাজত থকা হয় মোৰ নিজৰ বিজনেছ আছে বিজনেছত লাগি থকা হয় সদায় এটা ডেইলি ৰুটিনত মানুহৰ থাকিব লগা হয় বিভিন্ন কাৰণত ব্যস্ত ৰাতিপুৱাৰ পৰা ৰাতিলৈ তাৰ মাজত যদি আমি এনেকৈ আহোঁ এটা জেগালৈ ট্ৰেক কৰি আহিছোঁ আজি ইমানখিনি ওপৰলৈ খানাপাৰাতে আছে এইখিনি জেগা আহি বহি ওচৰতে আছে গম পোৱা নাছিলোঁ আজি অহাৰ আগত যে ইমান ওচৰত হয় তো ভাল লাগিছে ফিলটো অকণমান নেচাৰৰ লগত কানেক্ট হৈছোঁ সেইটো দেখিয়ে ভাল লাগিছে আমি এইবিলাক বুজিব অলপমান দিগদাৰী হয় টানো হয় কাৰণ আমি বহুতো মানে ক্ৰাউডৰ মাজত থাকোঁতো আমাৰ সবৰে নিজা নিজা টেনশ্যন এটা লৈ থাকোঁ এই গুৱাহাটীখন চহৰখন দেখিব পাৰে ইমান ক্লষ্ট্ৰফবিক হয় ইমানখিনি ভিৰ ভাৰৰ মাজত মানুহে এইবিলাক পাহৰি যায় সদায় দৈনন্দিন জীৱনৰ যিটো কাম ৰাতিপুৱাৰ পৰা ৰাতিলৈ কৰোঁ কিন্তু তাৰ মাজত ধৰক এনেকুৱা এটা মোমেণ্ট এনজয় কৰিব যে পাইছোঁ আমাৰো সৌভাগ্য এইখিনি আহিছোঁ ভাল লাগিছে ফিলটো মাজে মাজে আহিব লাগে মানুহে এনেকৈ নেচাৰৰ লগত কানেক্ট হ'ব লাগে স্পেচিয়েল থেংক টু এন কেম্প এডভেঞ্চাৰ ডিস্কভাৰ কৰিছে সিহঁতৰ আৰু বহুতখিনি জেগা আছে খানাপাৰাও হয় গৰভাংগা ফৰেষ্টত আছে আৰু নাৰেঙ্গীটো এটা হিল ছাইড কেম্প আছে তো তেওঁলোকে বেলেগ বেলেগ লোকেশ্যনত মানুহক এনেকৈ গোটাই লৈ যায় ভাল লাগে চব লোকেশ্যনেৰে ফিলটো বেলেগ বেলেগ ক'ৰবাত ৱাটাৰফল আছে ক'ৰবাত হিল টপ আছে তো আজি আমি এইটোত আহিছোঁ ওৱান অফ দেয়াৰ প্ৰাইম লোকেশ্যনছ য'ত তেওঁলোকৰ বেছ কেম্পটো আছে এন কেম্পৰ তো ভাল লাগিছে আজি আহি সো লাইক এন কেম্প কে সাথ ইটস অলওয়েজ অ্যামেজিং তো দিস ইজ দ্য ফার্স্ট টাইম আই হ্যাভ বিন টু দিস প্লেস বাট ইটস সো কাম এন্ড আউট অফ দ্য সিটি মতো ইহাঁ সে সব কুছ দিখ রা এন্ড ইটস ইয়েট সো পিসফুল এন্ড এভরিথিং সো আই অলওয়েজ হ্যাভ আ রিয়েলি ফান টাইম ইটস সাচ অ্যান অ্যামেজিং গ্রুপ সো কোলাহলৰ পৰা নিৰ্জনতালৈ সম্পূৰ্ণ এটা দিন আজি কভাৰ ষ্ট্ৰীট আপোনালোকৰ সৈতে আমি কটালোঁ উদ্দেশ্য এটাই আছিল পুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে
प्रकृतिर कोनो धरणर अनिष्ट नोहोवाकै आमि किदरे जियाय थाकिब पारो हे आपोनालोकक देखुवातो आरो एन केम्पक बिशेषभावे धन्यवाद जनाब लागिब तेओलोके जेहेतु ए प्रचेष्टा हातत लैसे आरो आमार ए अनुष्ठान बा जिखिनि आपोनालोकक देखुवाबोले चेष्टा करिलो तेतिया सार्थक हैछे बुली भाबिम जदिहे आपुनि असलते आमि हे कथाखिनि हिदंगम करिब पारे आपुनिउ असलते सस्टेनेबल डेभलपमेन्टर जेतु कन्सेप्ट সেইমতে আপুনি আপোনাৰ যদি নিজৰ জীৱন প্ৰণালী আগবঢ়াই লৈ যাব পাৰে সেই আশাৰে কেমেৰা পাৰ্চন দিব্যৰ সহযোগত মই ভা মহন্তই কভাৰ ষ্টৰীৰ পৰা বিদায় লৈছোঁ আপোনাক ধুনীয়া পৰিৱেশৰ মাজত এৰি থৈ ধন্যবাদ। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।